মই গম একো গম পোৱা নাই না না মই একো গম পোৱা নাই কিমান জনক মাতিছে হেতে মই এইবিলাক গম পোৱা নাই মই খবৰ ল'ব আহিছোঁ মই জানিছোঁ যে ইণ্ডিভিজুৱেলি হেৰি তিনি চাৰিজনক মাতিছে যোনে ইণ্ডিভিজুৱেলি এফ আই আৰ দিছে কিন্তু মই ইণ্ডিভিজুৱেলি দিয়া নাছিলোঁ একেলগে দিছিলোঁ কিন্তু মই আৰু মই খবৰ ল'ব আহিছোঁ নহয় নহয় বহুতে দিছে এতিয়া আমি মই মই প্ৰথমে দিছিলোঁ প্ৰথম এফ আই আৰ খনত কিন্তু আমি মানে একেলগে চাইন কৰি দিছোঁ আপোনালোক ভুক্তভোগী ভুক্তভোগী আমি কিমান টকা ল'লে আপোনাৰ আছে অলপ আৰু বেছি নাই অলপ আছে আৰু বেছি নাই লিগেলি নাই মোক মাতা নাই মই এনে খবৰ ল'ব আহিছোঁ আহিছে গম পোৱা নাই তিনি চাৰিজনক মাতা বুলি গম পাইছোঁ কিন্তু মই গম পোৱা নাই মাতিলেতো সহযোগ কৰিম চিয়'ৰ আমাৰতো লিগেলি কষ্টৰ পইচা আমাৰ লিগেলি কষ্টৰ পইচা আমাৰ ডাইৰেক্ট আমাৰ ধৰক প্ৰুফ আছে আমি ডাইৰেক্ট একাউণ্টৰ পৰা পইচা দিছোঁ কোনো আমাৰ ইলিগেল নহয় কষ্টৰ পইচা এতিয়ালৈকে পলাই আছে কি ক'ব বিচাৰিব তেখেতে আহি যদি ধৰক পইচাখিনি ঘূৰাই দিয়ে বিশেষকে মূলধনখিনি ঘূৰাই দিলেও যথেষ্ট মোৰ আছে বেছি নাই অলপ আছে তথাপি কষ্টৰ পইচা সেইখিনিয়ে বহুত আৰু আপোনালোকৰ লগৰবিলাকৰ কিমান কিমান গ'ল বুলি গম পায় এতিয়া ডিটেইলছটো কাৰো এনেকৈ কয় বহুতে 15 লাখ 20 লাখ 2 লাখ এনেকুৱা আৰু কমতি নাই আৰু আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টৰতো পাব এই News18 এপ